Hello and welcome to Northeast PSC. Northeast PSC মই সকলোকে স্বাগতম জনাইছো। আজিৰ দা আসাম ট্ৰিবিউন নিউজপেপাৰ এনালাইসিছত ভালে কেইটামান ইম্পৰ্টেন্ট আৰ্টিকেল আছে। হেবোৰ এক্সাম পাৰ্সপেক্টিভত কেনেকৈ ইম্পৰ্টেন্ট হ'ব, কিবোৰ ইনফৰমেশন আমি এক্সট্ৰাক্ট কৰিব লাগিব, হেবোৰ বস্তু আমি ইয়াত চাবলৈ চেষ্টা কৰিম। বাট বিফোৰ দ্যাট মই খালি সুধিব খুজিছোঁ, যদি আমাৰ এই ইনিচিয়েটিভবোৰ ভাল লাগি আছে, প্লিজ লেট আছ নো বাই লাইকিং দ্য ভিডিও, sharing it with your fellow aspirants and putting a comment below the video. আৰু যদি আমি কিবা ইমপ্ৰুভ কৰিব লাগে, যদি কিবা চেঞ্জ কৰিব লাগে, যদি কিবা সাজেশন আছে বা যদি কিবা আমি ভুল কৰি আছো, সেই বস্তুবোৰ আমাৰ কমেন্ট বক্সত একদম freely, you know, because India is a democratic country, so be free, be opinionated, আৰু যি কিবা যদি আছে opinion, please put them in the comment box. Aru, if you want the annotated PPT of this video, then please join our Telegram channel, that the link for which is given in the description of this video. ঠিক আছে, তো তেতিয়া এই পিডিএফবোৰ পাই যাবা। Without any further delay, let us begin today's discussion. This is a very important one, that over 50% of rural population in Northeast uses traditional fuels for cooking. আমি কি দেখা পাই আছো যে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা, ওকে, আমি এলপিজি গ্যাস আমাৰ যেটো কিচেন আছে তাত আমি এলপিজি গ্যাস ব্যৱহাৰ কৰোঁ। এই এনেকুৱা বহুতবোৰ আঁচনি গভৰ্ণমেণ্টে ইন্ট্ৰডিউস কৰিছে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা, ওকে, আমি কি দেখা জনৌষধি যোজনা বা এই বহুতবোৰ স্কিম আছে য'ত আমি বেমাৰ আজাৰ বন্ধ কৰিব চেষ্টা কৰি আছোঁ, য'ত আমি পলিউশ্যন কণ্ট্ৰল কৰিব চেষ্টা কৰি আছোঁ, ক্লিন এনাৰ্জিৰ ফালে যাই আছোঁ। কিন্তু আমাৰ যেটো নৰ্থ ইষ্ট উত্তৰ পূৰ্ব ভাৰতত যদি আমি দেখা পাওঁ, বহুত সংখ্যক মানুহ, এটলিষ্ট 50% অফ দ্য পপুলেশ্যন, মেজৰলি ইন আসাম, অৰুণাচল প্ৰদেশ এণ্ড মেঘালয়া, ইয়াত আমি কি দেখাওঁ, মোৰ দেন 50% অফ দ্য পপুলেশ্যন দে আৰ ইণ্ডালজড ইন কুকিং প্ৰেক্টিচেছ উইচ ইউজেছ ট্ৰেডিশ্যনেল ফুয়েলছ, মানে গছৰ কাঠ হ'ল, ঠিক আছে, মানে বহুত মানে কিবা কিবি যিবোৰ আমি ৰুডিমেণ্টাৰী প্ৰেক্টিচেছ যিটো আমি আগতে ব্যৱহাৰ কৰিছিলোঁ, সেইটো এতিয়া প্ৰেক্টিচত আছে। বাট দ্য প্ৰব্লেম ইজ, এইটো কি হয়, দিছ কজেছ পলিউশ্যন, আৰু পলিউশ্যন হোৱাৰ পিছত কি হয়, যিটো আমাৰ আছে চিলড্ৰেন আছে নহয়, দে আৰ মোৰ প্ৰন টু ডিজিজেছ, they might get affected by this kind of pollution. আৰু আমি সদায় পলিউশ্যনৰ কথা পাতোঁ, আমাৰ যিটো এয়াৰ কোৱালিটি আছে এইবোৰ কথা পাতোঁ, বাট উই নেভাৰ টক এবাউট সামথিং কল্ড ইণ্টাৰনেল পলিউশ্যন অৰ নট ইণ্টাৰনেল, ইট শুড বি ইনডোৰ পলিউশ্যন। ঠিক আছে, আমাৰ ইনডোৰ পলিউশ্যন বহুত হয়, ঠিক আছে, আমাৰ ঘৰৰ ভিতৰত আমাৰ এনেকুৱা এটা ছিষ্টেম হৈ যায়, যেতিয়া আমি এনেকুৱা আমি কিচেন মেইনটেইন কৰোঁ, ইভেন ইফ it is a LPG kitchen, okay, LPG connected kitchen যদি আছে, তুমি কি দেখা পাবা যে এক্সস্ট ইমান মানে সাফিচিয়েণ্ট নাথাকে, ঘৰৰ ভিতৰত যেটো ইনডোৰ পলিউশ্যনটো বাঢ়ি যায়, আৰু ইট ইজ ইনক্ৰিজিংলি বিকামিং এ চিৰিয়াছ প্ৰব্লেম। আৰু সেইকাৰণে যদি আমি দেখা পাওঁ যে আমাৰ যেটো নৰ্থ ইষ্ট এই ইলাকাত যদি আমি দেখা পাওঁ, যেটো পলিউশ্যনৰ লগত জড়িত যিবোৰ বেমাৰ আজাৰ আছে, ইয়াত হোৱাৰ সম্ভাৱনাটো বেছি। তো এতিয়া আমি কি কৰিব লাগিব, উই শুড গো টুৱাৰ্ডছ LPG অভাৰ ট্ৰেডিশ্যনেল ফিউল, ঠিক আছে, আমি ইয়াত হেল্থ ৰিলেটেড বেনিফিটছ পাম, ঠিক আছে, আমাৰ যিটো বেমাৰ আজাৰ হোৱাৰ যিটো সম্ভাৱনা আছে সেইটো কম হৈ যাব, ঠিক আছে, তাৰপিছত টাইম ছেভিং হ'ব, কিন্তু তাৰ কাৰণ যিটো ট্ৰেডিশ্যনেল ফিউল আছে সেইটো কালেক্ট কৰাৰ কাৰণেও টাইম লাগে, আৰু মষ্টলি দিছ আৰ দ্য এক্টিভিটিজ ডান বাই উইমেন, হয় না। তো হোৱাট উই কেন ডু ইজ উই কেন ছেভ এ লট অফ টাইম, আৰু আমাৰ যিটো আছে ফিউল ছেভিং হ'ব, আমি ফিউল ছেভিঙো কৰিম, পলিউশ্যনো কম ক্ৰিয়েট হ'ব, ঠিক আছে, আৰু ইকনমিক কষ্ট যিটো আমাৰ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন যে হ'ব, ডিফৰেষ্টেশ্যন হওক বা আমি পলিউশ্যন ক্ৰিয়েট কৰি হওক, তাৰ কাৰণ যদি আমি ট্ৰেডিশ্যনেল ফিউল ব্যৱহাৰ কৰোঁ, দেট উই নিড হোৱাট দিছ উডছ ফ্ৰম ফৰেষ্ট, দেন উই উইল ডু ডিফৰেষ্টেশ্যন, চ' দেট উইল অলছ' ছেভ আৱাৰ লাইক environment. And LPG does not produce harmful pollutants such as sulfur oxides or nitrogen oxides. এইবোৰ মানে ট্ৰেডিশ্যনেল ফিউলত প্ৰডিউচ হয়, ঠিক আছে। So it has 50% fewer carbon emissions than the coal and 20% fewer than oil. So there are so many advantages that why we should move towards LPG. Of course, those are the people who are educated. যিবোৰ শিক্ষিত সমাজৰ মানুহ আছে, তেওঁলোকে increasingly they have already changed their way of life. But যিবোৰ অশিক্ষিত সমাজ আছে, তাত আমাৰ এৱেৰনেছ স্প্ৰেড কৰিব লাগিব, ঠিক আছে, আমি তেওঁলোকক ক'ব লাগিব যে এনেকুৱা ট্ৰেডিশ্যনেল ফিউলৰ কিমান চিৰিয়াছ ৰেপাৰকাশ্যন হ'ব পাৰে, ঠিক আছে। আৰু আমি কি দেখাব মানে
LPG যিটো চিলিণ্ডাৰ আছে সেইবোৰৰ গ্যাস কানেকশ্যন ঘৰত লোৱাৰ কাৰণে বহুত এটা আৰ্ডুৱাছ প্ৰচেছ সেই প্ৰচেছটো ইজি কৰিবৰ কাৰণে আমি এটা মানে পেহেল ল'ব পাৰোঁ গ্ৰিভেন্স ৰিড্ৰেছাল এ টোল ফ্ৰী গ্ৰিভেন্স নাম্বাৰ শুড বি ছেট আপ এণ্ড এডভাৰটাইজড ৱেল ঠিক আছে তাৰপিছত ইনষ্টলমেণ্ট স্কিম দিব পাৰোঁ যে মান্থলি ইনষ্টলমেণ্ট ৱাইজ মানে এভেইলেবল কৰি দিয়া হ'ব যাতে হাউচ হোল্ডবোৰ যেতিয়া তেওঁলোকে মানে চিলিণ্ডাৰৰ পইচাটো দিব নোৱাৰে তেতিয়া দে শুড গেট সামথিং লাইক দিছ EMI বেচিছ পে'মেণ্ট ৰিডিউচিং প্ৰাইচেছ জেণ্ডাৰ ইকুৱেলিটি ফিমেল লিটাৰেচি এই সকলোবোৰ বস্তু জড়িত হৈ আছে যদি আমি ট্ৰেডিশ্যনেল ফিউলৰ পৰা আমি যদি LPG ফিউলৰ ফালে যাওঁ ঠিক আছে মুভিং টু দ্য নেক্সট টপিক এইটো বহুত সৰু টপিক হয় APSCৰ এক্সামটো 17th March 2024 হ'ব ঠিক আছে আৰু ইয়াত কি হ'ব প্ৰথমে কি হৈছে OMR sheet আছিলে কিন্তু এতিয়া কি দিব কাৰ্বন কপি দিব so that when you put the OMR okay ABCD whatever you are doing then after submitting the paper you will get the carbon copy তাৰ লগতে একদম চিপকা থাকিব তাৰ তলৰ পৰা এইটো হালকা কৰি মানে হেতু কাটি হেনা তুমি লৈ আহিবা so this carbon copy will be given to the aspirant so that যেটো মানে এক্সামত যেটো ধান্দলি হয় ভ্ৰষ্টাচাৰৰ যেটো সম্ভাৱনা থাকে হেতু যাতে একেবাৰে না থাকে so China building villages the next topic is China building villages on disputed Bhutan border China আমি কি দেখা পাইছো চাইনাৰ যেটো আছে more than 10 countries আছে চাইনাৰ যেটো মানে বৰ্ডাৰত at least I think around 13 countries আৰু সকলোবোৰ কান্ট্ৰিৰ লগত চাইনাৰ কি আছে তোমাৰ বৰ্ডাৰ ডিসপিউট আছে ঠিক আছে China is increasingly becoming what aggressive ঠিক আছে মানে it is trying to increase its influence as much as possible okay so China is becoming very very aggressive আৰু এটো আমাৰ কাৰণে বহুত sensitive topic হয় কিয়নো যদি আমি ভুটানৰ ম্যাপটো চাও ভুটান কত আছে ভুটান ইজ sandwiched between India and China ঠিক আছে আৰু ভুটান চাইনা আৰু ইণ্ডিয়াৰ এটা ট্ৰাইলেটাৰেল পইণ্ট আছে ঠিক আছে আৰু সেই কাৰণে আমাৰ এইটো ৰিজন বহুত আমাৰ ইণ্ডিয়াৰ যেটো মানে সেফটি এণ্ড সিকিউৰিটিৰ কথা আছে তাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় ইণ্ডিয়াৰ যেটো আমি দেখা পাও ভুটানৰ পৰা অকনমান দূৰতে কি আছে ইয়াত আমাৰ শিলিগুৰি কৰিডৰ আছে শিলিগুৰি কৰিডৰ যেটো হয় নৰ্থ ইষ্ট ইণ্ডিয়া আৰু মেইনল্যান্ড ইণ্ডিয়া কানেক্ট কৰে ঠিক আছে ইট ইজ জাস্ট 35 কিলোমিটাৰ লং 35 কিলোমিটাৰ ওয়াইড উইডথ এটু যেটো বহল আছে এটু 35 কিলোমিটাৰ এইফালে ঠিক আছে তো ইট ইজ এ ভেৰি সেনসিটিভ পইণ্ট সো উই ডু নট ওয়ান্ট এনি কাইন্ড অফ সিকিউৰিটি থ্ৰেটস ইন দিস পাৰ্টিকুলাৰ ৰিজন ঠিক আছে সেইকাৰণে ভুটানৰ লগত যদি চাইনাৰ কিবা এটা মানে প্ৰবলেম হৈ আছে দেন it is directly in India's interest yet eta park ase sanctuary ase Sakteng wildlife sanctuary yato China eta claim ase thik ase yat doklam dekha pai asa doklam play-tu yat 2017 ত কি হৈছিল Chinese troops ahibo খুজি আছিল তেতে Indian troops ইয়াত যায় না এই ডকলামত stand off হয় মানে ডাঙৰ মানে it was almost like a war like situation in the year 2017 so what we see that China is increasingly trying to increase its influence in the last couple of years especially from 2012 why 2012 is the time when Xi Jinping became the president of China so সেই কাৰণে ভুটানৰ লগত চাইনাৰ বহুত মানে মেজালি হৈ আছে ইণ্ডিয়াৰ লগত আছে আমাৰ অৰুণাচল প্ৰদেশত ইহঁতে মানে কেলেংকাৰী কৰিব চেষ্টা কৰে লাডাখত কৰি আছে ঠিক আছে আমি কি দেখা পাই আছো যে চাইনাৰ যেটো এটিটিউড আছে ইট ইজ লাইক চেঞ্জিং এণ্ড উই হ্যাভ টু বি ভেৰি ভেৰি কশিয়াছ ওকে so on June 18 2017 as a part of Operation Juniper about 270 armed troops with 2 bulldozers crossed Sikkim border Doklamot jay aru tat Doklamok save kora karone chesta kore so yat aru te map ase sabo para thik ase jodi ami sao yes north Doklam kot hoy etu India Sikkim hoy ifale China hol etu hol Bhutan thik ase to it is a strategically very very important from India's interest point of view next topic is India's first parametric insurance for fish farmers launched in Assam যেটো আমাৰ ফিশ ফাৰ্মাৰ আছে তেওঁলোকক কি দিব লাগে আমি তেওঁলোকৰ যেটো ফাৰ্মিং প্ৰেক্টিসেস আছে তাত এটা সেফটি আৰু সিকিউৰিটি হ'ব লাগে যে বাই চান্স কেতিয়াবা তেওঁলোকৰ যেটো মানে কাল্টিভেশন আছে হেতু ইমান বেনিফিশিয়াল নহল ঠিক আছে তেতিয়া তেওঁলোকৰ লস হৈ যাব ফৰ এক্সাম্পল ফৰ agricultural farmers we have MSP তেন্তে আমি যেটো আমাৰ ফিশ ফাৰ্মাৰ আছে তেওঁলোকৰ কাৰণে কিবা ভাবিব লাগিব সো অসম গৱৰ্ণমেণ্টে কি কৰিছে তেওঁলোকে ফিশ ফাৰ্মাৰৰ কাৰণে যেটো insurance scheme launch করেছে ঠিক আছে Assam Rural Infrastructure and Agricultural Services Society and the State Fishery Department এওঁলোকে মিলি হেনা এইটো লঞ্চ কৰিছে ঠিক আছে বহুত ইম্পৰ্টেন্ট টপিক হয় তার কারণ
ভাৰতত কতো নাই সো ইট ইজ ফাৰ্ষ্ট অফ ইটস কাইণ্ড সেইকাৰণে সুধিব পাৰে প্ৰশ্নটো ঠিক আছে পেৰামেট্ৰিক ইঞ্চুৰেঞ্চ মানে কি হয় এইটো এনে এটা কণ্ট্ৰেক্ট হয় ৱেৰ এ পলিচি হোল্ডাৰ এগেইনষ্ট দ্য অকাৰেঞ্চ অফ এ স্পেচিফিক ইভেণ্ট বাই পেয়িং সেট এমাউণ্ট মানি লোৱা বহুত অকস্মাত মানে ফ্লাড হৈ গ'ল ঠিক আছে কেতিয়াবা মানে এনেকুৱা এটা মানে আনচাৰ্টিন চিটুৱেশ্যন হৈ গ'ল য'ত মানে ফিছ ফাৰ্মাৰৰ লছ হয় তেতিয়া বেছড অন দোজ কাইণ্ড অফ আনচাৰ্টেনিটি ইউ উইল বি গিভেন ছাম কাইণ্ড অফ ৰেমুনাৰেশ্যন ঠিক আছে তো বাছ ইমানখিনি জানিব লাগে যে হোৱাট ইজ পেৰামেট্ৰিক ইঞ্চুৰেঞ্চ আৰু কোনটো ষ্টেটে লঞ্চ কৰিছে দ্যাটছ অল bizarre democracy so we are going to upload another video on this thing today only it is about Pakistan's election Pakistan is a extremely like how to put it Pakistanor jitu mane international image ase bahut beya hoy geche Pakistanot there is nothing in Pakistan that can be praised everything is just going down yet democracy to nae they also got independence in 1947 but from 1947 till 2024 not even a single prime minister completed their full term in office just imagine how threatful how miserable that situation is India ami ki dekhabo kimanbur amar prime minister ahilen teonoke 5 bochor thaki na ako election hoy etia amar jetu existing prime minister ase teo duibar complete hol তৃতীয় বাৰৰ কাৰণে তেওঁ মানে এইম কৰি আছে বাট ইন পাকিস্তান নট ইভেন এ সিংগল প্ৰাইম মিনিষ্টাৰ এজন প্ৰাইম মিনিষ্টাৰেও কমপ্লিট 5 বছৰৰ যেটো মানে টাৰ্ম আছে সেইটো কমপ্লিট কৰিব পৰা নাই এতিয়া কি হৈছে 2024ত ইলেকশ্যন হ'ল ঠিক আছে আৰু 8 ফেব্ৰুৱাৰীত এওঁলোকৰ ৰিজাল্ট আহিছে আৰু ৰিজাল্টত কি হৈছে হাং এছেম্বলি মানে কোনো এটা পলিটিকেল পাৰ্টিয়ে মেজৰিটি পোৱা নাই আৰু মেজৰিটি নোপোৱাৰ কাৰণে কি হৈছে যে যেটো ইয়াত মানে এটা বহুত ইম্পৰ্টেণ্ট পাৰ্টি হ'ল Pakistan Tehreek-e-Insaf যেটো আছে PTI ঠিক আছে এটো ফর্মার ক্রিকেটার টার্নড পলিটিশিয়ান ইমরান খান বা ফর্মার প্রাইম মিনিস্টার ইমরান খানের পার্টি হয় বাট ইমরান খান ইজ ইন জেল ফর 10 years হি ইজ ইন জেল ফর 10 years and he cannot contest any kind of election আৰু এইটো পাৰ্টিকো মানে যেটো মানে পাকিস্তানৰ যেটো জাজ সুপ্ৰিম কোৰ্ট আছে কৈছে যে PTI এও ইলেকশ্যন লৰিব নোৱাৰে সেইকাৰণে PTI সকলোবোৰ মেম্বাৰ কি কৈছে ইন্ডিপেন্ডেন্ট মেম্বাৰ হিচাপে ইলেকশ্যন লৰিছে ঠিক আছে ইলেকশ্যন কন্টেস্ট কৰিছে এণ্ড দে grab the maximum number of seats 92 seats এওঁলোকে জিকি গৈছে তো এতিয়া কি হ'ল যে এতিয়া ইমৰান খান তো প্ৰাইম মিনিষ্টাৰ হ'ব নোৱাৰে so it is extremely মানে funny situation that has been created in this part of the subcontinent so it is a very important one so I will bring another video please stay focused stay tuned for that video to be uploaded okay so social justice কথা আমি কি এটা ডক্টৰ BN গগৈ ডাঙৰীয়া তেওঁ লিখিছে social justice crucial for nation's progress তো মই ইয়াত কিছুমান বস্তু হাইলাইট কৰি দিছো you can watch this also you can find this PDF from our Telegram channel and if you're liking the initiative do not forget to subscribe our channel so that we can give you the most updated information at the most suitable time so social justice কথা কি আমি কি দেখা পাইছো যে ইনক্রিজিংলি এটা বস্তু আমি কি দেখা পাইছো যেটো মানে ইনইকুয়ালিটি আছে পুরো ওয়ার্ল্ড লেভেলে যেটো ইনইকুয়ালিটি আছে হেতু বাঢ়ি আছে রিচ পিপল আর বিকামিং রিচার ওকে রিচ পিপল আর বিকামিং রিচার পুয়ার পিপল আর বিকামিং পুয়ারার এইটো যেটো মানে ডিফারেন্স আছে এইটো কি হল ইনইকুয়ালিটি ইট ইজ গিভিং রাইজ টু হোয়াট ইনজাস্টিসেস সো উই নিড টু রিডিউস দিস এইটো যে ডিস্টেন্স যেটো বাঢ়ি আছে এইটো আমি রিডিউস কৰিব লাগিব ঠিক আছে সো দ্যাট উই ক্যান increase the participation of people from lower class যেটো আমাৰ মানে নিম্ন বৰ্গৰ মানুহ যিবোৰ আছে তেওঁলোকে এডুকেশ্যনত পাৰ্টিসিপেট কৰিব লাগে তেওঁলোকে যেটো মানে যেটো নেশনাল বিল্ডিংৰ প্ৰসেস আছে তাত পাৰ্টিসিপেট কৰিব লাগিব হেলথ কেয়াৰত পাৰ্টিসিপেট কৰিব লাগিব যেটো মানে বিজনেস আছে তাত পাৰ্টিসিপেট কৰিব লাগিব আমি কি কৰিব লাগিব যে আমাৰ যেটো মডাৰ্ন ডে আমি যেটো ডেমক্ৰেসিত আমি থাকো সো ইফ মডাৰ্ন ডেমক্ৰেসি ইজ নট থিংকিং ফৰ এভৰিওয়ান তেন্তে মানে কি হ'ব এটো বহুত বেয়া হৈ যাব মানে আমি আমাৰ যেটো ডেমক্ৰেসি আছে exclusively for certain section of the people এনেকুৱা হ'ব নোৱাৰে আমাৰ ভাৰতত কি দেখা পাও যেটো টপ 1% পপুলেশন আছে they hold more than 70% of the more than 70% of the wealth আৰু যদি তুমি low like 70% of কথা কোৱা lowest 70% they do not even have 1% of the total wealth so this is the problem that we have in India we need to reduce this kind of social inequality in order to ensure social justice jate hokoliye dignity
full dignity respector মাজত থাকিব পাৰে okay so that they can have a dignified life decent life a good standard of living এইবোৰ বস্তু এনশিওর কৰিবৰ কাৰণে ইন্ডিয়ান কনস্টিটিউশনতো আমি সোশ্যাল জাস্টিসৰ কথাটো প্ৰিয়াম্বুলতে দেখা পাওঁ ঠিক আছে প্ৰিয়াম্বুলতে আমি দেখা পাওঁ we the people of India having solemnly resolved to constitute India into a sovereign socialist democratic republic ঠিক আছে তো তাতে আমি দেখা পাওঁ যেটো আমি সোশ্যাল জাস্টিসৰ কথা কওঁ তেতিয়া ইয়াত প্ৰিয়াম্বলত মেনশন আছে apart from that article 14 15 16 17 14 এর কি হৈছে equality before law 15 ত মানে আমি কোন ধৰণৰ ডিসক্রিমিনেশন কৰিব নোৱাৰো based on race religion caste sex place of birth 16 তো আমি এমপ্লয়মেন্টত কোনো ধৰণৰ ডিসক্রিমিনেশন কৰিব নোৱাৰো based on this conditions আৰু article 17 ত কি দেখা পাইছো যে untouchability আমি হেক কৰিব লাগিব so all these parts all these articles in part 3 of the Indian constitution they talk about what they talk about social justice so social justice is integral for any kind of democracy to make it a mature and a functional and a successful democracy so এইবোৰ বস্তু ইয়াত ডিসকাস কৰিছে you can read these highlighted portions so moving to the next one farmer leaders reject center's proposal center কৈছে যে আমি কি কৰিম এওঁলোকে তো মানে আম ফার্মার্সৰ ওপৰত আমি এটা ভিডিও অলৰেডি বনাইছো আমাৰ চেনেলত চাব পৰা ঠিক আছে কি আছে ফার্মার লিডার্স আছে তেওঁলোকে খুজি আছে যেটো 23 ক্রপস আছে 23 ক্রপসৰ ওপৰত যেটো এমএসপি দিয়া হয় মিনিমাম সাপোর্ট প্রাইস দিয়া হয় হেইটো আমি কি কৰিব লাগিব ইট শুড বি লিগেলি ইউ নো প্রমিসড হ'ব লাগিব লিগেল প্রমিস হ'ব লাগিব যাতে আমি আমাৰ যেটো ক্রপস আছে হেইটো সদায় সরকাৰে এমএসপি দি কিনি লয় what happens is government announces MSP for 23 crops but most of the time they procure only wheat and rice wheat aru rice ei loke ki kore farmers pora kini loy ki kune kine food corporation of India and they distribute it to public distribution system okay jeto ame hulab mullor dokan boli kho ঠিক আছে তা এওঁলোকক খালি উইট আৰু রাইস লাগে বাকি ক্রপস নলয় তে এওঁলোকে ডিমান্ড কৰি আছে আমি 23 ক্রপসৰ কাৰণে আমি লিগেল কমিটমেন্ট লাগে কিন্তু সরকাৰে মিটিংত কৈছে যে আমি পালসেস মেইজ আৰু কটন এই তিনিটা আমি কিনিম ফৰ দ্য নেক্সট 5 ইয়ার্স কিন্তু ফার্মার্সে কৈছে উই ডু নট অ্যাকসেপ্ট লেটস সি what are the changes or what are the development that happens in the coming years coming months or coming weeks আমি হেতু আকৌ ডিসকাস কৰিম ঠিক আছে European Union India to explore cooperation in combating online disinformation European Union is pioneer মানে একদম আগহাৰিত আছে যেতি আমি দেখা পাও যেটো অনলাইন সেফটিৰ কথা পাতো ঠিক আছে অনলাইন সেফটি বা আমাৰ যেটো প্রাইভেসি রিলেটেড যেটো ডিবেট আছে ঠিক আছে আমাৰ যেটো মানে ডিজিটাল যেটো আমাৰ ডিজিটাল অ্যাওয়ারনেস আছে এই সকলোবোৰ বস্তুত ইউৰোপিয়ান ইউনিয়ন ইজ ডুইং এ গ্রেট জব দে আর setting a benchmark যেটো আমি পুরা ওয়ার্ল্ড যেটো কি কৰিব চেষ্টা কৰা হৈছে ফলো কৰিব চেষ্টা কৰা হৈছে 2018 ত তেওঁলোকে এটা ল ইমপ্লিমেন্ট কৰিছে হেতু নাম হল GDPR জেনারেল ডাটা প্ৰটেকশন ৰুল এটো সহায়ত কি কৰিছে যেটো মানে বিগ কোম্পানিজ আছে গুগল মাইক্ৰোসফট ফেসবুক ঠিক আছে এনেকুৱা কোম্পানিৰ ওপৰত তেওঁলোকে কি কৰিব খুজি আছে রেগুলেশন কৰিব খুজি আছে so that they do not become extremely exploitative মানুহৰ যেটো পার্সোনাল ডাটা আছে হেবু যাতে এওঁলোকে কি নকৰে এক্সপ্লইট নকৰে সো মিস ইনফরমেশন আজিৰ দিনত বহুত ডাঙৰ এটা প্ৰবলেম হৈ গৈছে এই প্ৰবলেমবোৰ মানে সলভ কৰিবৰ কাৰণে যেটো আমি দেখা পাইছো ইউৰোপিয়ান ইউনিয়ন আৰু ইন্ডিয়ান গভর্নমেন্টে মিলি ডিস ইনফরমেশনৰ ওপৰত কাম কৰি আছে ঠিক আছে সো ইয়েস ইয়াত আৰু দুটা তিনটা মান আছে but all these things are related to digital safety and concerns of users ঠিক আছে ইয়াত ইউৰোপিয়ান ইউনিয়ন আৰু নিউজত আছে সো ইউৰোপিয়ান ইউনিয়নৰ ওপৰত লাষ্টত এটা কোৱেশ্চন আছে হেতু আমি ডিসকাস কৰিম সো ইউৰোপিয়ান ইউনিয়ন লঞ্চেস মিশন টু প্ৰটেক্ট শিপস ইন ৰেড সি কত হয় ৰেড সি ইজ দিস ঠিক আছে দিস ইজ ইন্ডিয়ান ওশান দ্যাট ইন্ডিয়ান ওশানৰ পাৰ্ট আৰাবিয়ান সি এটো হল ৰেড সি আৰু দিস ইজ ইয়েমেন কি আমি দেখা পাই ইয়েমেনত এটা গ্ৰুপ আছে হাউথি সকলে কি কৰি আছে এওঁলোকে যেতিয়া ইয়াৰ পৰা মানে তোমার শিপ পাস হয় দে ওয়ান্ট টু অ্যাটাক অন দোজ শিপস বিকজ ইয়েমেনত বহুত 2014 পৰা কি চলি আছে ইয়াত গৃহযুদ্ধ চলি আছে সিভিল ওয়ার চলি আছে and they need some kind of remuneration they want to threaten the western power because western power is involved in this civil war so all these things are there but what we need to know from this particular topic is red sea কত আছে ইয়ার মানে নেবারিং কান্ট্রি কোন আছে ঠিক আছে সৌদি আরবিয়া ইজিপ্ট ঠিক আছে সুদান এরিট্রিয়া তার পিছত জিবুটি সোমালিয়া ঠিক আছে ইথিওপিয়া ইজ নট এ বর্ডার ওকে দেন ইয়েমেন এইবোৰ বস্তু জানিব লাগিব ঠিক আছে এটো জিবুটি হয় ইয়াত গালফ অফ এডেন আছে ইয়াত
পোৰ্ট চাইড আছে তো এইবোৰ জানিব লাগিব গালফ অফ আকাবা ক'ত আছে এই সকলোবোৰ বস্তু জানিব লাগিব চ' দিজ আৰ দ্য থিংছ দেট আই ৱান্টেড টু ডিছকাছ উইথ ইউ ইন টুডেজ টপিক উইথ end the day with a question which you need to give the answer in the comment box or we will discuss about its answer tomorrow. Okay, so the question is, in the context of bilateral trade negotiations between India and the European Union, what is the difference between European Commission aru European Council? European Commission aru European Council difference ki ase, thik ase? European Commission represents the European Union in trade negotiations, whereas the European Council participates in the legislation of matters pertaining to economic policies of the European Union, or European Commission comprises the heads of the state of or government of member countries, whereas the European Council comprises the persons nominated by European Parliament. So etu hoy তুমি চাব পাৰা it was asked in 2010 in UPSC PIQ. Please give the correct answer in the comment box. We will discuss the answer tomorrow. That shall be all for today. Thank you so much. See you in the next session.